স্বাগতম জনাইছোঁ বি ব্লগ চেনেলটোৰ এটা নতুন ভিডিঅ' লৈ অলপ আগত যিটো খবৰ পালোঁ এই খবৰটো পাই বহুতে বেছি বেয়া লাগিল মানে নিজৰে বিশ্বাস হোৱা নাই এনেকুৱা খবৰ এটা পাই মানে নিজক বিশ্বাস কৰিব পৰা নাই কি হৈ আছে নিজৰ মাজত কি হৈ আছে মানে নিজৰ মনটোৰ মাজত একো মানে গমে পোৱা নাই যেন মানে কিবা এটা বেলেগ জগতত আছে তেনেকুৱা যেন অনুভৱ হৈ আছে ভিতৰি আচৰিত লাগিল যাৰ গান শুনি সৰুৰ পৰা ইমান ডাঙৰ হ'লোঁ যেতিয়াৰ পৰা গান শুনিব শিকিছোঁ যেতিয়াৰ পৰা গান অনুভৱ কৰিব শিকিছোঁ তেতিয়াৰ পৰা কেৱল মাত্ৰ আমি জুবিন দাৰে গান শুনি আহিছোঁ আৰু এতিয়া খবৰ পালোঁ যে জুবিন দা আৰু আমাৰ মাজত নাই ছিংগাপুৰত হেনো স্কুবা ডাইভিং কৰিব গৈ তাত হাৰ্ট এটেক আহি মানে হাৰ্টৰ কিবা প্ৰব্লেম হয় তেখেত মেডিকেল পাইছিল যদিও নাবাছিল তেখেত আৰু আমাৰ মাজত নাই খবৰটো পাই বহুতে বেছি বেয়া লাগিল অলপ আগত খবৰটো পালোঁ এতিয়া কেতিয়া অসম আহি পায় তেখেত কেতিয়া আনিব তাৰ পৰা সেইবিলাক বাৰু ইমান তথ্য পোৱা নাই ইমানখিনি গম পোৱা নাই কিন্তু এনেকুৱা আৰু দ্বিতীয়জন ব্যক্তি হয়তো আমাৰ মাজত কেতিয়াও নাহিব অসমৰ এনেকুৱা এটা সম্পদ আমি হেৰালোঁ যিটো সম্পদ আমি বহুত মূল্যৱান আছিল আমাৰ বাবে আৰু এনেকুৱা দ্বিতীয়জন অসমৰ বাবে আৰু কোনেও হ'ব নোৱাৰে চাৰিওফালৰ পৰা মানৱীয় গুণ হওক আনক সহায় কৰাৰ ক্ষেত্ৰত হওক মিউজিকৰ ক্ষেত্ৰত হওক কণ্ঠৰ ক্ষেত্ৰত হওক তেখেতৰ দৰে তেনেকুৱা মাত তেখেতৰ দৰে তেনেকুৱা মানে শিল্পী জগতত এনেকুৱা নাম অৰ্জন কৰা অসমৰ পৰা আৰু ইমান 40,000 গান গোৱা হয়তো অসমত আৰু দ্বিতীয়জন জন্ম নহ'ব গতিকে এনেকুৱা এজন সম্পদ হেৰাই বহুতে বেছি বেয়া লাগিল কিবা মানে নিজৰ জীৱনটোৱে আধৰুৱা যেন লাগি গ'ল বহুত বেয়া লাগিল তেখেতৰ বিদেশ আত্মাক চিৰশান্তি দিয়ক ভগৱানে এইখিনিয়ে প্ৰাৰ্থনা কৰোঁ এইখিনি দোৱা কৰোঁ আল্লাহৰ ওচৰত যাতে তেখেত য'ত থাকে শান্তিত থাকে আমাৰ মাজৰ পৰা যদিও গুচি গ'ল তেখেত আমাৰ মাজত সদায় থাকিব সদায় জীয়াই ৰাখিম তেখেতক আমি কাৰণ তেখেত জীৱিত নিশ্চয় থাকিব কাৰণ আমি গান শুনিব লাগিলে আমি কেৱল জুবিন দাৰে গান যিহেতু শুনো হিন্দী হওক অসমীয়া হওক গতিকে বিভিন্ন ভাষাত তেখেতে গান গাইছিল এতিয়া গান শুনিব লাগিলে আমি কাৰ শুনো এনি টাইম জুবিন দাৰে গান শুনো গতিকে তেখেত যেতিয়ালৈ আমি জীয়াই থাকিম যেতিয়ালৈকে পৃথিৱী জীয়াই থাকিব তেতিয়ালৈকে জুবিন দা আমাৰ মাজত জীয়াই থাকিব শেষত আকৌ এবাৰ তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক দোৱা কৰোঁ যাতে তেখেতে য'ত থাকে শান্তিত থাকে